বছৰ আগতে এটা গান গাইছে হুৰ হুৰ হুৰ, এইটো মেছেজ দিব নেকি কওঁ হুৰ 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 ঘূৰাই দে, আমাৰ দিগন্ত ভাৰতী লিখা গান, তাৰে গান আপোন পথাৰখন মোকলাই নাই, তাত কোৱা হৈছে এই কথাটো যে আমি জাতি জনগোষ্ঠীৰ ঊৰ্ধত অকল অসমীয়াহে, আৰু সেইকাৰণে সেই কথাবিলাক যে আমি যে তেতিয়া ভাবোঁ, সেইটো 12 বছৰমান আগত কৰা গান দিগন্ত ভাৰতী, আমি দিগন্ত ভাৰতী কলিতা লিখে কিন্তু আচলতে কলিতা হয়, আমি সেইধৰণে ভাবোঁ যে আমাৰ সেই মানে জাতি জনগোষ্ঠী নাই, অকল অসমীয়াহে আমি, আৰু সেই কথাটো মাজে মাজে মোৰ মুখত ওলাই যায়, মোৰ চিনেমাটো ওলাইছে, চিনেমাত মই ডাইলগে দিছোঁ মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই কাঞ্চনজংঘা, কাঞ্চনজংঘা মানে কি, অসমীয়া যি সদায় ওপৰত থাকিব বিচাৰে কোনো বান্ধোনৰ বাহিৰত, গতিকে সেইটোৱে কথা, আৰু সেইটো মোৰ কেতিয়াবা কওঁতে মানুহে বেলেগ ধৰণে ভাবি লয়, কিছুমানে ফূৰ্তি পায়, কিছুমানে চান্স লয় বেক চাইডৰ পৰা, চ' সেইটো হ'ব নাপায় আচলতে, আচলতে মোক বুজি পোৱাটো বৰ ইম্পৰ্টেণ্ট কথা, কাৰণ মই আজি 25 বছৰে যিমান পৰা ছাৰ্ভিচ দিছোঁ মানে যেনেকৈ ধৰণে নহওক, গানেৰে হওক, আৰু এতিয়াও দি আছোঁ, এতিয়াও দি আছোঁ, এতিয়াও দৌৰি আছোঁ, এতিয়াও আছোঁ, নমৰালকৈ দৌৰি দিম অসমীয়া গানে, সেইটো মনত ৰাখি লওঁ, কলিতা জনগোষ্ঠীয়ে বেয়া পাব নালাগে, বেয়া পাব নালাগে, তেওঁলোকে তেওঁলোক মোৰ নিজৰ মানুহ, মই তেওঁলোকৰ মানুহ, মই গাৰ মই আচলতে আমি শৰ্মা লিখোঁ, কিন্তু সেইবোৰ পাহৰি পেলাম, মই কলিতাই হ'ম, কলিতা জনগোষ্ঠীক কি আহ্বান জনাব আপুনি, মোক মৰম কৰক, মই তেওঁলোকক মৰম কৰিম, একেলগে থাকিম, এই আন্দোলন আৰু তীব্ৰতৰ হ'ম, কে আমি নাইকিয়া কৰিম।